নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মই অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাইছেনে মই আজি পোৱালি আজি পাহাৰলৈ যোৱা কথা আছে। মই যাম যেতিয়া ভাবিলোঁ ভিডিঅ'টোকে বনাওঁ, ময়ো চোৱাব আপোনালোকেও চোৱাব নে কি কয়। তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। পাহাৰখন আমাৰ ঘৰৰ পৰা দেখিয়ে থাকি মই দেখাই দিছোঁ ৰ'ব। এইখনলৈকে গৈ আছোঁ আমি। মই যাম আৰু মোৰ লগৰ 3জন যাব। এই চাইকেললৈ যাম, বতৰতে বৰ ঠিক নহয়, তাতে বাইক স্কুটি নিলে পাহাৰটো যাব নোৱাৰি, কেনেকুৱা পিছল হয়। তেতিয়াহ'লে ব'লক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ ওলাই গ'ল লগৰ এজন আহিছে, এইজন পণ্ডিত আমাৰ, আৰু 2জন আহি আছে, ওলাই আছে আৰু বৰ ষ্টাইল কৰে ল'ৰাকেইটাই আমাৰ। কোন এইটো বৰটো এইটো? আমাৰ যাত্ৰা আৰম্ভ। 4জন আহিছোঁ, পিছত 2জন আছে, আৰু এজন ক'ত গ'ল? সৌজন আহি আছে। বতৰটো বেয়া, বৰষুণ আহিলে হ'লেও যাওঁ আৰু আহিছোঁ যেতিয়া। এইপিনে এটা ৰাস্তা, এইপিনে গ'লে দূৰ হয় অলপ। পাহাৰলৈ উঠাইতো পুলটো পালোহি, এইডোখৰ ওপৰ ৰাস্তাটো অলপ আমাৰ ড্ৰাইভাৰ উঠাব পৰা নাই, হ'লেও চেষ্টা কৰিছে যিমান পাৰে। অকণ নামাই দিলোঁ আৰু সৰু কষ্ট দিবলৈ বেয়া লাগে। পানী ৰঙা নদীত পালোহি। ৰঙা নদী, নামটো ৰঙা নদী, কিন্তু নৈখন ৰঙা নহয়। কোনে দিলে জানো নামটো ৰঙা নদী। পাহাৰখন পাই আছোঁহি আৰু বেছি দূৰ নাই। জুম কৰি দেখুৱাইছোঁ ৰ'ব। পাইছোঁ আৰু পাহাৰটো, এইটো ইমান নক'ব হা, চাইকেললৈ যাব থকাটো সম্ভৱ নহয়। ৰাস্তাৰ অৱস্থাই নাই। বতৰটোৰ পৰা বেকগ্ৰাউণ্ডটো ভাল হোৱা নাই ইমান, হ'লেও চেষ্টা কৰিছোঁ যিমান ভাল কৰিবলৈ। ৰাস্তাটো যিহে মাৰো তাক পাই গৈছোঁহি আমাৰ যাত্ৰাস্থলী। অকণমান এয়া উঠিছোঁ আৰু নদীখন ঠিক নামিব লাগিব ন, এতিয়া সৰু এখন বগী লৈ পাৰ হ'ব লাগিব। কি মজা পৰিৱেশ চাওক আপোনালোকে, আৰু এই পুলটোৱে কঠিয়া গ'ল স্পীড। বতৰটো কিন্তু এতিয়া ভাল কৰিছে অলপ, বেয়া কৰিছে ভাল। এইটো ৰাস্তাত বাইক লৈ আহিলে চাগে মৰিব মানুহ, বৰষুণ দিলে। এয়া চাহ আকৌ চিন্তা পোৱা দেখা নাই, এতিয়া আপুনি আহিছে জানো? মই বাৰু বৰষুণ দিলে যে এতিয়া নমৰিলে। গৈ আছোঁ চব মিচিং জনগোষ্ঠী লোক। মজা পৰিৱেশ, আহিব আপোনালোকো। বহুত মানুহ আহে ইয়ালৈ পিকনিক খাবলৈ, আৰু আমাৰ ঘৰৰ ওচৰৰ পৰা পাহাৰটো দেখি থাকি সেইবাবে অহা নহয়, আহিবলৈও মন নাযায়, কিন্তু আহিলে বহুত ভাল লাগে ইয়ালৈ। বহুত মজা ঠাই, আৰু অলপ সোনকালে আহিব লাগিছিলে, ভিতৰলৈ যাব পাৰিছিলোঁ অলপ। মই উঠোৱাই নাছিলোঁ।
লাহে লাহে দেই। এইটো এটা গোৱা তললৈ নামি যোৱা গোৱা এইটো এটা আমাৰ ৰয়েলখন যাব লাহে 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 কিবা লাহে। ঠিক নাই আৰু যিমান পাৰোঁ পেলাবলৈ চেষ্টা কৰিম ইয়াক মই মজা লাগিছে বে ফুয়াঙ্গে পাহাৰ। জোনে ধোৱাব লাগি নিশা মৌসনা কুলিৰ মাত মায়া ভৰা জোনাকী নিশা সুবাসিত ভিৰে জোনে ৰেডি ৰাস্তাৰ এখন মাজে মাজে পানী ৰখি গৈছে ইয়াত উঠি থাক দেই নেপেলাওঁ মোৰ ফোনটোৰ কথা আছে কোনফালে ভাল এই মাজত যাব লাগিছিল। যদি ঠাণ্ডা থাকিব পাৰে নেকি অ' ভাই ঐ ৰাস্তাটো কমজোৰি ৰাস্তা বনালে দাম পাই গৈছিলে এতিয়া ৰাস্তা বহি গ'ল তললৈ পাহাৰ এয়া পাইছোহি আমি আৰু পালোহি আৰু আমি ওপৰলৈ উঠিম বাৰু লাহে লাহে। পাহাৰতে আছোঁ আৰু ওপৰলৈ যাম এতিয়া ৰাস্তাটো নতুনকৈ বনাই আছেতো তাতে বেয়া হ'ল অঁ এইটো চাওক কি ধুনীয়া। ইয়াত আহিলে মানে বেলেগ টাইপৰ ফিলিংছ এটা আহে এই আমাৰ আগত চাইকেল ৰাইডাৰ হাত এৰি গৈছে সি পৰিলেহে বাপেকো ইয়াত আহি যাব। কোচ যদি আগৰি ৰাস্তা এটা আছে সেইটো সোমাই যাম দেই ৰাস্তাটোৱে মাজে সময়ে বেয়া বহি গ'ল ৰাস্তাটো চব এখন গাঁও এসপাই এফালে পাহাৰ বেছি দূৰ নহয় নহয় ওচৰত থকাখিনিয়ে ভাল এয়া ৰাস্তা এইটো পিছল হ'ব এইটো ৰাস্তা অ' নো এইবোৰ গাঁও এইখন বৃহত্তম ডাঙৰ গাঁও বৃহত্তমটোৱে ডাঙৰ হ'ব আৰু সৰুসুৰা নৈ এইখন ভাই গৰম উঠি গৈছে চলা চলা আমনি লাগিছে মোৰ ড্ৰাইভাৰ আছে হ'ব দে। এইপিনে ভিতৰৰ ৰাস্তাটো বহুত দীঘল চাইকেলত অহাটো থেকেচনটো বেছি সেইকাৰণে ভিডিঅ'টো কপি গৈছে অলপ এটা হাতেই চলাইছে পৰিলে গম পাব ইয়াত হস্পিটেলো নাই ট্ৰিটমেণ্ট কৰিবলৈ
কেলা মজা এইটো পাহাৰ মাজত ঘৰ কিমান ধুনীয়া জেগা এইটো চাওক ৱাও ইয়াৰ পৰা উঠি কিন্তু মজা লাগিব দেই মৰিব লাগিলে পালেগে বহুতো পালেগে চিংগল যে একদম পুৰা স্পীড গৈছে আও মোৰতো টিকাই বিষাই আছে এইবোৰ চাওক মানুহবোৰে কেনেকৈ পাহাৰবোৰ ধ্বংস কৰিছে এইবোৰ দেখিছে আপোনালোকে এই পাহাৰৰ ওপৰত ঘৰ এইবোৰ ঘৰ পাহাৰটো খান্দি নষ্ট কৰিছে ন সেইটো কাৰণে বেয়া এই পাহাৰ ধ্বংস কৰিছে এইবোৰ গছ গছ কাটিছে মানুহে চাইকেল নাযায় আগলৈ এইবোৰ চব পশু খেতি কৰিছে কচু খেতি দিছেনে এইবোৰ কচু খেতি কৰিছে এইবোৰ কি ধুনীয়া লাগিছে ভিউটো চাওক না কি মজা ভিউ ইয়াৰ পাহাৰৰ মাজতে অলপ নৈ এখন পালোঁ তাতে অলপ ফটো চটো মাৰি আছোঁ এই নৈখন দেখাবলৈ চেষ্টা কৰিম বাৰু চাওক কি মজা দেই জৰে কুহে কুহে প্ৰেমৰে নৈ বয়া এতিয়া আমি জীয়াঢল পালোহি এখন জীয়াঢল নৈ পানীটো বহা নাই পানীটো বাঢ়িলে এই মাথাইটো ওপৰলৈকে হয় এতিয়া পানীটো বহা নাই পাহাৰটো অলপ জুম কৰি দিছোঁ দ আছে বে দ হ'বই আকৌ গাড়ী ধুবলৈ ভাল গাটো ধুও নহ'লে তই ধুবি আমি চাম